फ्रेंड्स निर्माली पाघर आपनलोक सकलोके स्वागतम जानालो। आज मोर पाघर मैं बनाबले लैछो माटी दाइल। माटी दाइल रेसिपी सकलोए जाने तथापि आज मैं केने धरणे माटी दाइल बनाओ हेतु सकलोके देखाम। माटी दाइल बनाबो कारणे आमाक लागिबो माटी दाइल 2 कप, मिठा तेल 3 चामच, निमख स्वाद अनुजायी, हालधि, तेजपात 2 खिला, बिलाही एटा, आदा 1 इंचि, पियाज एटा मीडियम साइजर आरो नहरु एटा। माटी दाइल बनाबो कारणे आमी प्रथम माटी दाइल खिनि 1.5 घंटा मान तियाइ थय तार पिसत आमी कुकारत एटा हुसेल दिपेने खिजाइ लओ। जदि आमार माटी दाइलटो अकमान खिजाटो कम हय आमी तेतिया हले दुटा सिटि दिबो पारिम। आहक आमी माटी दाइल खिनि खिजाइ लओ। माटी दाइल खिनि खिजाबो कारणे मय प्रथम 1.5 घंटा मान माटी दाइल खिनि तियाइ थयसु। एतिया मय हेखिनि कुकारत दिम। प्रथमते मैं माटी दाइल खिनि कुकारत तियाइ थवा माटी दाइल खिनि दुटा हुसेल दि पेने खिजाइ लओ। किसुमान माटी दाइल आमार एटा हुसेल दिले धुनियाके खिजि जाय किन्तु किसुमान माटी दाइल दुटा हुसेलतो भालके निखिजे एतु कारणे आपनालके चाइ लबो। ইয়াতে মই পানি দিছো জোখ মতে আৰু ইয়াতে মই নিমখ দিছো 2 চামচ। আপোনালোকে যিকোনো দাইল খিজালে সদায় নিমখটো দাইলটো খিজাওতে দিব তেতিয়া দাইলৰ সোৱাদটো বহুত ধুনিয়া হয়। এতিয়া মই কুকাৰটো বন্ধ কৰি দুটা সিটি হ'ব কাৰণে এয়া চাওক আমার মাটি দাইল সিজিলে। মাটি দাইলখিনি সিজা হুসেলটো যোৱার পিছত মই ইয়াতে অকমান হালধি দি পেনে দাইলখিনি এবার উতলাই দিছো। এতিয়া মাটি দাইলখিনি মই তেল মাৰিম। এতিয়া মই কেৰাহি তেল দিছো 3 চামচ। তেজপাত এটা ফালি দিছো। পিয়াজখিনি অকণমান ৰঙচুৱা নিচিনা হ'ব আপোনালোকে ইয়াতে আদা নহৰু বটাখিনি দি দিব। আদা নহৰুখিনি অকণমান ভাজি থোৱাৰ পিছত ইয়াতে বিলাহীখিনি দি দিম আমি। এয়া দেখিছে বিলাহীখিনি একেবাৰে সিজি গৈছে। এনেকুৱা সময়তে দালিখিনি আমি ইয়াতে দি দিম। দালিখিনি তেল মাৰিলো। এতিয়া দালিখিনি ধুনিয়াকে এবাৰ উতল আহিলে আমি দালিখিনি নমাই দিব পাৰিম। এয়া দালিখিনি উতল আহিছে। একেবাৰে সিম্পল আৰু একেবাৰে সহজ পদ্ধতি মাটি দাইল আপোনালোকে এনেকে বনাই খাই চাব পাৰে। খুব সোৱাদ লাগে খাই। আমাৰ দালি হৈ গৈছে। এয়া চাওক মাটি দালি ৰেডি হ'ল। এইখিনি মাটি দাইল আপোনালোকে গৰমে গৰমে গৰম ভাতৰ লগত পৰিবেশন কৰিব খুব ভাল লাগিব। সো আজিলৈ আহোঁ। আশা কৰোঁ আপোনালোকৰ আজি মোৰ ৰেচিপিটো ভাল লাগিব। কেনেকুৱা লাগিলে মোক কমেণ্ট ছেকশ্যনত জনালে ভাল পাম। আৰু আগলৈ এনেকুৱা ৰেচিপি পাই থাকিব কাৰণে অনুগ্ৰহ কৰি মোৰ চেনেলটো লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।